we want justice. Justice, justice. আজি চাওক 2017 চনৰ পৰা সদৌ অসম চৰকাৰী এনপিএছ কৰ্মচাৰী সংস্থাৰ নেতৃত্বত আজি অসমত এক গণ আন্দোলনলৈকে পৰিণত হৈছে যে অসমৰ যিসকল চৰকাৰী এনপিএছ কৰ্মচাৰী মানে আঁচনিৰ অধীনত এনপিএছৰ অধীনত যিসকল কৰ্মচাৰীয়ে অৱসৰ গ্ৰহণ কৰিছে কোনোবাই 300 টকা কোনোবাই 500 টকা আৰু কোনোবাই নেখাই মৰিব লগা হৈছে আৰু সেই বাৰ্তা চৰকাৰে জানে চৰকাৰে জানি মুদা কুলিৰ ভাল জুৰি আছে গতিকে আমি সেই তাৰ প্ৰতিবাদত আমি এই আন্দোলন গঢ়ি উঠাইছোঁ আজি এইটো গণ আন্দোলন এই আন্দোলন গৈ পেলাই দিল্লী পাইছে আৰু অসম চৰকাৰ দিল্লী চৰকাৰে গম পাব লাগিব যে অসমৰ সামাজিক সাংস্কৃতিক অৰ্থনৈতিক ভেটি একেবাৰে নিঃশেষ হৈ গৈছে আজি কৰ্মচাৰীসকল আমি জীৱন যৌৱন চৰকাৰৰ নামত ৰাইজৰ নামত সেৱা আগবঢ়াওঁ আৰু অৱসৰ গ্ৰহণৰ পিছত আমি এমুঠি অন্যৰ কাৰণে এটি অকণমান ঔষধৰ কাৰণে যদি আমি ৰাস্তাত নামিব লগা হয় আপোনালোকে নিশ্চিতভাৱে জ্ঞাত হৈছে মৰিগাঁৱত হওক সিদিনা এজন শিক্ষকে অৱসৰ গ্ৰহণৰ পিছত পিল পিলি চলাব লগা হৈছে কিমান কষ্ট আমাৰ আত্মসন্মানত লাগিছে গতিকে তেনেকুৱা আমি আমি হ'ব নিদিওঁ আমি বৌদ্ধিক আৰু গণতান্ত্ৰিক আন্দোলন গঢ়ি উঠাইছোঁ আৰু এই বৌদ্ধিক আৰু গণতান্ত্ৰিক আন্দোলন চৰকাৰে মুখীমূৰ কৰিবই লাগিব আৰু চৰকাৰে যে আমাৰ প্ৰতিবাদ নুশুনে ইয়াতকৈ আৰু বেছি অধিক গণতান্ত্ৰিক আৰু ভয়াৱহ আন্দোলন গঢ়ি উঠিব আমাৰ সমগ্ৰ কৰ্মচাৰী সমাজ ওলাই আহিব ৰাজপথলৈকে আৰু চৰকাৰক জনাই দিব যে চৰকাৰে জনাই দিব যে যিসকল কৰ্মচাৰীয়ে দিনে নিশাই চৰকাৰৰ ৰাইজৰ সেৱাৰ নামত দিন উচৰ্গা কৰি জীৱন উচৰ্গা কৰে তেওঁলোকৰ জীৱন সুৰক্ষিত নহয় আৰু যিখন দেশত বাৰ্ধক্য বা অৱসৰকালীন লোকসকল যদি সুৰক্ষিত নহয় তেতিয়াহ'লে সেই দেশৰ চৰকাৰৰ কল্যাণকামী চৰকাৰ হ'ব নোৱাৰে এতিয়া একনায়কত্ববাদৰ চৰকাৰ তেতিয়াহ'লে চলিব বুলি আমি ভাবোঁ গতিকে এতিয়াও অসমৰ এজন ভূমিপুত্ৰ আমি আটাইতকৈ বুদ্ধিমান বুলি ভাবোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ আসন অলংকৃত কৰি আছে তেখেতে ভাৰতবৰ্ষৰ ভিতৰতে প্ৰথমখন বিজেপি শাসিত চৰকাৰ থকা ৰাজ্যত প্ৰথমতে অপিএছ প্ৰদান কৰি আমাৰ পৰা বাবা লওক গোটেই ভাৰতবৰ্ষৰ ভিতৰতে হিৰ হৈ যাওক আমি এই আশা ৰাখিছোঁ আৰু আমি আশা ৰাখিছোঁ যে প্ৰতিগৰাকী অৱসৰকালীন কৰ্মচাৰী সুৰক্ষিত হ'ব লাগিব তেওঁলোকৰ বাৰ্ধক্য সুৰক্ষিত হ'ব লাগিব যদি সুৰক্ষিত নহয় তেতিয়াহ'লে চৰকাৰে এখন হুমহীয়া আমাক এই ভৱন বনাই দিয়ক তাতে যিসকল ব্যক্তিয়ে 300 টকা বা 500 টকা পাইছে তাতে তেওঁলোকে খাদ্য যোগান ধৰক ঔষধৰ যোগান ধৰক তেতিয়াহ'লে আমাৰ কোনো ক'বলগীয়া নাই আৰু যে অপিএছ যদি ইমানেই যদি বেয়া তেখেতসকলে অপিএছ কিয় লৈছে আমাক এনপিএছ তেখেতসকলে অপিএছ লৈছে তেখেতসকলে এনপিএছ হওক আমাক অপিএছ দিয়ক তেখেতসকলে 5 বছৰ যদি গণৰ আমাৰ জনতাৰ সেৱা কৰি পেলাই যদি অপিএছ পাব পাৰে যদি পেঞ্চন পাব পাৰে আমি 30 বছৰ 35 বছৰ আমাৰ জীৱন যৌৱন আমি চব নিঃশেষ কৰি দিওঁ তাৰপিছত আমাৰ যদি পেঞ্চন নাথাকে আমি এই এক দেশ এক নীতি আমি বিশ্বাস কৰোঁ সকলোকে পেঞ্চন দিব লাগিব আমাক পুৰণি পেঞ্চন দিব লাগিব নহ'লে আমি ইয়াতকৈ আৰু তীব্ৰ গণতান্ত্ৰিক আৰু জংগী আন্দোলন গঢ়ি উঠিম আৰু তাৰ কাৰণে চৰকাৰে জবাব দি হ'ব লাগিব ধন্যবাদ NPS বাতিল করো বাতিল করো বাতিল করো NPS বাতিল করো বাতিল করো বাতিল করো